ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা জয়মতীৰ আত্মাৰ উক্তি। মই অক্লেদ্য, মই অশ্ৰদ্ধ, মই অদাহ্য, চানেকিৰো চানেকি, মহা চানেকি মই, দিঠকৰ সত্য। মহামানৱৰ ময়ে আদৰ্শ সনাতন, কাললৈ নুমাই জ্বলো, চিৰকাল মই চিৰনিত্য, ময়ে মহাসত্য। জগাবলে নিষ্পেষিত দলিত ধৰিত্ৰী, প্ৰতিৰোধ কৰিবলে পাশৱীয় শকতিৰ উন্মত্ত বিলাস, অমুক শকতিলৈ আচলত মোৰ জাগো অহোৰাত্ৰি। জাগ জাগ আজি পৃথিৱীৰ নিষ্পেষিত ধৰ্ষিত দলিত স্খলিত যত হত বীৰ্য নিৰাশ মানৱ, দিবলৈ তহঁতক শকতিৰ অগ্নিবাণ, পিন্ধাবলে বিজয়ী তিলক, পাৰে পাৰে জ্বলি আছো জয় সাগৰৰ, দিগন্ত পোহৰ কৰি অনিৰ্বাপিত মই প্ৰদীপ্ত আহৱ। ব্যৰ্থ কৰি জেৰেঙাৰ শত অত্যাচাৰ, ৰধি গচকি মই আসুৰীয় শকতিৰ শত অবিচাৰ, ভেদিলো চলনা পাশৱিক ক্ৰূৰতাৰ। পণ্ড কৰি অভিযান অন্ধ ক্ষমতাৰ, জয় সাগৰৰ পাৰে পাৰে ফুৰো মই পূৰ্ণিমাই পূৰ্ণিমাই থাকি উজাগৰে। দেখিছনে অসমীয়া, দেখিছনে ভাৰতৰ দলিত মানৱে, দেখিছনে পৃথিৱীৰ দেশ বিদেশৰ শক্তিহীন আৰ্ত সবে, আছো মই আজিও জীয়াই অজেয় আত্মালৈ, মৃত্যুহীনা মই কলিৰ প্ৰদীপ হৈ, অসমৰ কলা শুৱাই। চালে দেখিবি মোক জয়সাগৰত পূৰ্ণিমাৰ নিশাই নিশাই। ব্যৰ্থ কৰিলে যত পশু শকতিৰ নিৰ্মম অপঘাত, আসুৰীয় সভ্যতাক প্ৰতিৰোধ কৰিবলে জগাবলে অব্যৰ্থ সংঘাত, উদ্বোধিত কৰিবলে আত্মাৰ শক্তিৰ অসুৰ বিনাশী বজ্ৰপাত। অমুক মন্ত্ৰৰ ময়ে মন্ত্ৰদাত্ৰী, দধিচি ত্যাগৰ কৰি পুনৰাভিনয়, জেৰেঙাত অস্থি দিলো ৰচিবলে নবীন ধৰিত্ৰী। মহামানৱৰ দৈবী বিজয়ৰ আলোক বন্তি ময়ে জয়মতী, কালাগ্নি জিনি মই জলো জয় সাগৰত, শকতি যজ্ঞ সম কেতিয়াও নুনুমাই প্ৰেৰণাৰ বাতি, নবালোক দুটি। উদ্বোধিত যত দৈবী মানৱৰ অভ্ৰান্ত ভাগ্যৰ, ময়ে বাট দেখুৱাও, ময়ে মহাসতী, মই পুণ্যৱতী, ধ্ৰুৱ তাৰকা সম জ্বলন্ত জ্যোতি।